আজি মাজুলী জিলা সাংবাদিক সন্থাৰ আহ্বানত মাজুলী আপকু মাজুলী জিলা সমিতিৰ সহযোগত তথা মাজুলীৰ সকলো সাংবাদিকৰ উপস্থিতিত আৰু জাতীয় সংগঠনৰ নেতৃবৃন্দৰ সহযোগত আমি গড়মূৰ সদৰ স্থান গড়মূৰত আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। এই প্ৰতিবাদ যে অসমৰ সাংবাদিকসকলক ধাৰাবাহিকভাৱে হত্যা আৰু অত্যাচাৰ কৰা হৈছে, সামাজিকভাৱে নগ্ন কৰি পেলোৱা হৈছে, এই কথা আমি তীব্র প্রতিবাদ জানাইছো। আমি অসম চৰকাৰক ইয়াৰ পৰা সকিয়াই দিছো যে আপোনালোকৰ গৃহ বিভাগ আছে, আৰক্ষী বিভাগ আছে, বা মহকুমা প্ৰশাসন জিলা প্ৰশাসনকে ধৰি প্ৰশাসনে গীপ গীপাই আছে, তাৰ মাজত আমাৰ সাংবাদিকসকল নিৰাপত্তা নাপায়। কিয় সাংবাদিকসকলে প্ৰতিদিনাই এটা এটা ঘটনা হৈছে, প্ৰতিদিনাই সাংবাদিকক লক্ষ্য হিচাপে লোৱা হৈছে। সাংবাদিকসকল থাকিলে আচলতে সমাজত দুৰ্নীতি অনীতি সংখ্যা কৰিব নোৱাৰে, দুৰ্নীতি অনীতি বা কোলাধন ঘটিব নোৱাৰে। সেইসকল ব্যক্তিক আমি ইয়াৰ পৰা সকিয়াই দিছোঁ যে আপোনালোকে এজনক হত্যা কৰিব, তাত দহজন সাংবাদিকে আমাৰ কাম কৰিব। আপোনালোকে আপোনালোকৰ ৰাজ্য বিস্তাৰ কৰিব নোৱাৰে, আমাৰ সাংবাদিকসকলে তাক প্ৰত্যাহ্বান জনাব। সাংবাদিকসকলে সাংবাদিকতা ধৰ্ম ৰক্ষা কৰি অসমত এই আন্দোলন চলাই যাব আৰু ভৱিষ্যতৰ দিনত কোনো সাংবাদিকে যাতে ৰাজপথত অত্যাচাৰ বলি হ'ব নোৱাৰে, নিগ্ৰহ হ'ব নোৱাৰে, আমি তাৰ প্ৰতি আমি জিলা সাংবাদিক সন্থাসমূহে বা ৰাজ্যিক সমিতিসমূহে ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব। ভৱিষ্যতে এই আন্দোলনত অধিক তীব্ৰতৰ হ'ব, যিদিনাখনলৈকে এই সকল দুষ্কৃতিকাৰীক ধৰি চৰকাৰে উপযুক্ত শাস্তি প্ৰদান কৰিব নোৱাৰে সেই সময়লৈকে মাজুলীৰ সাংবাদিকসকলো ক্ষান্ত নাথাকে। এই কথা আমাৰ এই প্ৰতিবাদস্থলীৰ পৰা আজি সকিয়াই দিলোঁ।